হেল্লো ফ্রেন্ডস, ওয়েলকাম ব্যাক টু আনাদার সেশন অফ সেবা সিবিএসই কর্নার। সো যিমানে তোমালোকৰ কি কয় কোয়েশ্চনস দি আছো, তথাপিও কিবা কম কম লাগি আছে, বুজি পাইছা? ভাবিছিলো যে তোমাৰ কিবা ভিডিঅ' আৰু নিদিওঁ বুলি, কিয়নো তোমাৰ ইমান ইয়াৰ মাজতে টাইম মেনেজ কৰা পচিবল নহয়। কিন্তু অৰ্গেনিকৰ ভিডিঅ' বহুত কম দিয়া হৈছে, বুজি পাইছা? চ' মই ভাবিছোঁ যে অৰ্গেনিকৰ কিছুমান বস্তু তোমালোকৰ মাজলৈ লৈ আহোঁ, আৰু কিছুমান বহুত ইম্পৰ্টেণ্ট বস্তুৱে লৈ আহিছোঁ। কিয়নো এতিয়া তোমালোকে যি ভিডিঅ'ছ পাই আছা, গোটেইকেইটা ভিডিঅ' কিবা না কিবা কৰে তোমালোকৰ এক্সামত হেল্পফুল হ'বই হ'ব। আজি ইয়াৰ এইটো ভিডিঅ' তোমালোকৰ কাৰণে লৈ আহিছো, অৰ্গেনিক কেমিষ্ট্ৰি টপ 10 ইম্পৰ্টেণ্ট কনভাৰ্জন। কনভাৰ্জন বিলাক তোমালোকৰ বহুতে, তোমাৰ বহুত কনভাৰ্জন বহুত আছে, কিয়নো তাৰ মাজৰে পৰা তোমাৰ কোনখিনি চাইজ চাই যাবই লাগিব। এইকেইটা কনভাৰ্জন বহুত ইম্পৰ্টেণ্ট হয়। তাৰে মাজতে তোমাৰ কি আছে, 12টা কনভাৰ্জন আছে, টপ 10 বুলি লিখা আছে, বাট মই এটা 12 তোমাৰ 12টা লৈছো। চ' এই 12টা কনভাৰ্জন বহুত ভালকে চাবা তোমালোকে, ঠিক আছে? তো বেছি মই দেরি নকৰো, কিয়নো টাইম বহুত শর্ট, আর তোমার ওয়ান বাই ওয়ান আহা আমি স্টার্ট করে দিব। আর কোয়েশ্চন নম্বর ওয়ান, চা নাইট্রোবেনজিন টু বেঞ্জোয়িক অ্যাসিড কেনেকে কনভার্ট করবা? তো ফার্স্ট অফ অল যেতিয়া আহিব লগে লগে তুমি লিখি লবা নাইট্রোবেনজিন একচুয়ালি কেনেকে লিখে, দিস ইজ নাইট্রোবেনজিন, লগে লগে তুমি নাইট্রোবেনজিন লিখা। আর তোমার ফাইনাল প্রোডাক্ট কি হব লাগবে, ফাইনালি আমার ডেস্টিনেশন কি হয় কোয়া, বেঞ্জোয়িক অ্যাসিড, দিস ইজ ইউর বেঞ্জোয়িক অ্যাসিড। তো কেনেকে আমি যাব পাৰি, তো এইটো তোমাৰ কি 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 কৰা চোৱা, নাইট্ৰবেঞ্জিনৰ পৰা তুমি কি কলৈ লৈ যোৱা, এনিলিনলৈ লৈ যোৱা, দেন এনিলিনৰ পৰা সামহাও তুমি কি কৰিব পাৰা, তোমাৰ তোমাৰ চি অ' এইচলৈ আহিব পাৰে নেকি, লেট আছ চি। তো ফাৰ্ষ্ট অফ অল আমি কি কৰোঁ চোৱা, নাইট্ৰবেঞ্জিনক যদি এনিলৈ নিব লাগে কি লাগিব, এছ এন প্লাছ এইচ চি এল, বুজি পাইছা? এছ এন এইচ চি এল দিলেও হৈ যাব তোমাৰ। তো কলৈ কনভাৰ্ট হৈ যাব কোৱা, প্ৰথমতে এনিলিনলৈ কনভাৰ্ট হৈ যাব। এতিয়া শুনা, এনিলিনৰ পৰা আমি কি কৰিব পাৰোঁ, চি অ' এইচলৈ আহিব পাৰোঁ, কেনেকৈ আহিব পাৰোঁ চোৱা। প্ৰথমতে এনিলিনক তোমাৰ কি কৰা, ডাইজনিয়াম চল্টলৈ কনভাৰ্ট কৰা, আৰু ডাইজনিয়াম চল্টৰ পৰা আমি বহুত ৰাস্তা আছে, ৰাস্তা বহুত খুলি যাব তেতিয়া চাবা। তো ফাৰ্ষ্ট অফ অল আমি কিন্তু এনিলিনক তুমি ৰখি থাকিলেই নহ'ব, তাক কিবা অলপমান কি কৰিব, ডাইজনিয়াম চল্টত চাবা যে একগাল ৰিয়েকশ্যন দি আছে আমাইনত। তো ফাৰ্ষ্ট অফ অল মই কি কৰোঁ কোৱা, এন এ এন অ' টু প্লাস এইচ চি এল, জানাইতো ডাইজেনিয়াম যদি সল্ট বনাব হয় কি কৰিব লাগিব, এন এন টু প্লাস এইচ এল, আৰু টেম্পাৰেচাৰ শুড বি 273 টু 278 কেলভিনত ৰাখিব লাগিব। তেতিয়া এইটো কলে কনভাৰ্ট হৈ যাব কোৱা, ডাইজেনিয়াম সল্ট, দেট ইজ এন টু পজিটিভ এন চি এল নেগেটিভ, বেঞ্জিনৰ ওপৰত, বুজি পাইছা? ইয়াৰ পৰা মই কি কৰোঁ, চি অ' এইচ আহিব লাগে, চি অ' এইচ এনেই নাহে, চি এন লৈ আনিব পাৰে নেকি চোৱাচোন, চি ইউ চি এন এন কে চি এন দিয়াৰ লগে লগে তোমাৰ কি আহি যাব কোৱাচোন, বেঞ্জিনিয়াম ডাইজনিয়াম চল্টৰ ৰিয়েকশ্যনত আছেই চাবা এইটো। তো তেতিয়া আমি কি পাই যাম, ডাইৰেক্টলি চি এন আহি যাব ইয়াতে, বুজি পাইছা? এতিয়া চি এনক ক'ব যে ছাৰ চি এনলৈ আপুনি কিয় লৈ গ'ল, আমি জানোৱে যে চি এনক যেতিয়া হাইড্ৰলাইচিছ কৰিবা দেন ইউ উইল গেট চি অ' এইচ। দেখা পালা কেনেকৈ পালোঁ, আইডিয়া কেনেকৈ পাবা যে আমাৰ এনিলিনলৈ আহিলোঁ, এনিলৈ আহি বহি নাথাকিবা, লগে লগে ক'লে আহি গ'লো কোৱা, দিছ ইজ তোমাৰ কি হৈ আছে, তোমাৰ ডাইজনিয়াম চল্টলৈ আহি গ'লো, ডাইজনিয়াম চল্টৰ পৰা আমি ইয়াত আহি গ'লো, দিছ ইজ হাউ ইউ হেভ টু কনভাৰ্ট। ভালকৈ চোৱা কেনেকৈ কৰিব লাগে, আৰু ষ্টেপ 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 বাই ষ্টেপ চোৱা। মই মুচিব গৈ আছো, নেক্সট কুৱেশ্যন নাম্বাৰ টু টুত আহি যোৱা, যিটো যাৰ ভাল ৰিয়েকশ্যনৰ বহুত প্ৰপাৰ তোমাৰ ৰিভিজন আছে, সিহে তোমাৰ কি কৰিব, কনভাৰ্জন কৰি আহিব পাৰিব। এতিয়া যাৰ যাৰ তোমাৰ কি ভালকৈ ৰিয়েকশ্যনবিলাক ইমান প্ৰপাৰ নাই, তথাপি মই দি আছো নহয়, ভালকৈ চোৱা, আৰু যাৰ যোনে যোনে কৰিছে অলৰেডি মোৰ লগত প্ৰেক্টিছ কৰা, আৰু যোনে নতুন একেবাৰে নতুন শিকি আছা, তো লেটেষ্ট তোমাৰ কি হয় দুবাৰ তিনিবাৰ অলপমান চোৱা, মেবি তোমাৰ কি এটা দুটা তোমাৰ তিনিটা কম, তিনিটা আহিবই, পৰীক্ষাত তিনিটা আহে জেনেৰেলি, তো তিনিটা আহিলেতো হৈ গ'ল না, ইয়াৰ পৰা ইম্পৰ্টেণ্ট হয় এইকেইটা, বেঞ্জয়িক এচিড আহা, লেটেষ্ট কেনেকৈ লিখিবা, বেঞ্জয়িক এচিড, দিছ ইজ ইয়ৰ বেঞ্জয়িক এচিড। পেঞ্জিনটো ইয়াতে তোমাৰ কি হয়, এইটো আমি ডিজিটেল পেনত লিখিছোঁ, তো ইমান স্মুথ নহয়, তো সেইটো তোমালোকে মাইণ্ড নকৰিবা। এণ্ড দিছ ইজ ইয়াতে তোমাৰ কি হয় আছে, এনিলিনলৈ লৈ যাব লাগে, দিছ ইজ ইম্পৰ্টেণ্ট, এইটো ষ্টাৰ লগাই ৰাখিবা, এইটো ইম্পৰ্টেণ্ট হয়, মই লিখিয়ে দিছোঁ ইম্পৰ্টেণ্ট। বেঞ্জয়িক এচিডৰ পৰা যদি এনিলিনলৈ আনিবলৈ কেনেকৈ আনিবা, এইটো একেবাৰে তোমাৰ মুখস্থ টাইপ কৰিলোঁ আৰু, এছ অ' চি এলটো দিয়াৰ লগে লগে তোমাৰ থাইনাইল ক্লৰাইড দিয়াৰ লগে লগে কি হৈ যাব কোৱা, যোনে অলপমান অলপমান ৰিয়েকশ্যনবিলাক ৰিভিজন দিছে তেতিয়া পাই যাব, চি অ' চি এল, বেঞ্জইল ক্লৰাইড হৈ গ'ল। এতিয়া বেঞ্জইল ক্লৰাইডৰ পৰা মই কি কৰিব পাৰোঁ চোৱাচোন, ইয়াতে যদি মই এন এইচ থ্ৰী দি দিওঁ, এমনিয়া দি দিওঁ, দেন ইট উইল কনভাৰ্টেড ইনটো কি হৈ যাব, বেঞ্জামাইট, ঠিক আছে, চি অ' এন এইচ টু, এইটো কৰিবই লাগিব, কিন্তু এন এইচ টু মোৰ লাগে। ফাৰ্ডাৰ চোৱা, চি অ' টো আঁতৰাবলৈ কি কৰিলোঁ, হফমান ব্ৰমামাইট বি আৰ টু কে অ' এইচ, হফমান ব্ৰমামাইট ৰিয়েকশ্যন, ৰেম ৰিয়েকশ্যন হয়, আৰু হফমান ব্ৰমামাইট ৰিয়েকশ্যনে কি কৰে, কাৰ্বনৰ এটা চেইন, কাৰ্বন এটা এলিমিনেট হৈ যায়, নোহোৱা হৈ যায়, তো ডাইৰেক্ট চি অ' নোহোৱা হৈ গ'ল, আৰু আহি গ'ল এন এইচ থ্ৰী। তিনিটা ষ্টেপত আহি গ'ল চোৱা, প্ৰথমতে মই কি কৈ দিলোঁ, দিছ দিছ ওৱান, দেন দিছ, এণ্ড দেন দিছ, ধৰিব পাইছা, দিছ ইজ হাউ ইউ হেভ টু ডু। তো আহা নেক্সট কুৱেশ্যন, দিছ ইজ ইম্পৰ্টেণ্ট, নেক্সট হা মই লিখি দিছো কম্পাউণ্ডটো যাতে টাইম ৱেষ্ট কম হয়। ইয়াতে চোৱা এনিলিন আছে, আৰু এনিলিনৰ পৰা কলৈ কনভাৰ্ট কৰিব লাগে, ট্ৰাই ব্ৰমো ফ্লোৰো বেঞ্জিনলৈ কনভাৰ্ট কৰিব লাগে। আচ্ছা, এনিলিনক যেতিয়া আমি কি দেখুৱা, বি আৰ টু ব্ৰমিন ৱাটাৰ দিয়াৰ লগে লগে তোমাৰ কি হয় জানা, আনকণ্ট্ৰলেবল বহুত কেইটা ব্ৰমিন লগ লাগি যায়, তোমালোকে ৰিয়েকশ্যনবিলাক শিকি চায়, তেতিয়া কি হৈ যাব, এন এইচ টু, ইয়াতে ব্ৰমিন লাগিব, ইয়াতে ব্ৰমিন লাগিব, তিনিটা ব্ৰমিন লাগি যায়, বুজি পাইছা, টু
টু পজিশন ফোর কো পজিশন আর সিক্স পজিশনত লাগি গৈছে। এতিয়া শুনা মই, এটা ফ্লোরিন শুনা, জাস্ট খালি ফ্লোরিন আনিলে হল, তো ফ্লোরিনটো আনিব হলে কি কৰিব লাগিব? প্ৰথমতে ইয়াক ডাইজোনিয়াম সল্টলৈ কনভার্ট কৰা, এনিথিং মই কৈছো যে ডাইজোনিয়াম সল্টলৈ কনভার্ট কৰিবা, এন এন অ' টু প্লাস এইচ চি এল দি কিনে কি কৰি দিয়ে, কনভার্ট কৰি দিয়ে ডাইজোনিয়াম সল্টলৈ। তাৰ পিছত তিনিটা ব্ৰমিনটো লাগিবই, ব্ৰমিন হিয়ার ব্রমিন এন্ড হিয়ার ব্রমিন, দেন ইয়াতে মই কি কৈ দিলো এন্টি পজিটিভ এন্ড সিএল নেগেটিভ ডাইজোনিয়াম সল্ট লৈ কনভার্ট কৰিলো। 273 টু 278 ৰেঞ্জ দিবা টেম্পাৰেচাৰ। তাৰপিছত ইয়াক চোৱা ডাইজোনিয়াম সল্ট কলৈ কনভার্ট কৰিব লাগে, ইয়াতে তোমাৰ কি ফ্লোৰিনত কনভার্ট কৰিব লাগে, ফ্লোৰোব্ৰোৰিক এচিড দিব লাগিব এইচ বি এফ ফোৰ, আৰু হিট যদি নকৰা তেতিয়াহ'লে কিন্তু নাযায়। যদি হিট নকৰা কি হ'ব জানা, প্ৰডাক্ট চি এলৰ ঠাইত কি আহি যাব, বি এইচ ফোৰ নেগেটিভ, এইটো তোমাৰ সল্ট প্ৰডিউচ হ'ব। যদি হিট দি দিও তেতিয়া এই সল্ট প্রডিউস নহয়, তেতিয়া গোটেইখিনি আঁতৰি যাব আৰু কি আহি যাব, এটা ফ্লোরিন আহি যাব। দিস ইজ হাউ ইউ হ্যাভ টু ডু, তো ভালকে চাবা। দিস ইজ ভেরি ভেরি ইম্পর্টেন্ট কোয়েশ্চন, পিছৰ যোনটো কোয়েশ্চন হয়, মই লিখি লৈছো প্রপানোন, প্রপানোন দেখা পাইছে, অফকোর্স এইবিলাক নাম লিখিব পাৰিব লাগিব, কিটোন আছে, এণ্ড তো প্রপিনলৈ কনভার্ট কৰিব লাগে। তো কেনে কনভার্ট কৰিব, এলকোহললৈ কনভার্ট কৰা, আৰু এলকোহলক কনসেনট্রেটেড এইচ টু এস ওপৰত দিলে কি হৈ যাব, তাৰপিছত তোমাৰ এলকিন হৈ যায়। তো কেনেকৈ কৰিম, কয় এলকোহললৈ কনভার্ট কৰিবলৈ কিটোনক যদি এলকোহললৈ কনভার্ট কৰিব বিচাৰা, ৰিডাকশন কৰিব লাগিব, এন এ বি এইচ ফোৰ দিব লাগিব, তেতিয়া কি হলে কনভার্ট হৈ যাব, কয় চি এইচ থ্ৰী, ইয়াতে কি হৈ যাব, ইয়াতে এটা এইচ আহি যাব, আৰু ইয়াতে কি হব, অ'ৰ লগত এটা এইচ আহি যাব, আৰু ডাবল বন্ড ভাঙি যাব, এইটোৱে হৈ গ'ল না এলকহল, সেকেন্ডাৰী এলকহল। তাৰপিছত ইয়াক কি কৰি দিয়া, কনচেনট্ৰেটেড এইচ টু এচ অ' ফ'ৰ, সালফিউৰিক এচিড দি দিবা, ইয়াৰ পৰা অ' এইচ, আৰু ইয়াৰ পৰা যিকোনো এটাৰ পৰা, এইটো হাইড্ৰোজেন, এইটো কাৰ্বন বা এইটো কাৰ্বনৰ পৰা হাইড্ৰোজেন, কাৰ্বনৰ পৰা এটা হাইড্ৰোজেন গুচি যাব, এইচ আৰু অ' এইচ মানে ৱাটাৰ মলিকুল গুচি গ'ল, ৱাটাৰ মলিকুল গুচি গৈ কিনে মাজত কি আহি যাব, কাৰণ ডাবল বন্ড আহি যাব। দিছ ইজ হাউ ইউ হেভ টু ডু, তো তোমাৰ কি হৈ গ'ল, মাত্ৰ অলপমান ষ্টেপতে হৈ গ'ল। তো দিছ ইজ হাউ ইউ হেভ টু ডু, দিছ ইজ ভেৰি ভেৰি চিম্পল হয় বাট ইম্পৰ্টেণ্ট হয়, চাই ল'বা। পিছৰটো দেখা কি কৈছে, বেঞ্জইক এচিডটো তোমাৰ কি কৰিব লাগে, বেঞ্জেনডিহাইড, বেঞ্জইক এচিড ড্ৰ কৰা, দিছ ইজ ভেৰি চিম্পল, চি অ' অ' এইচ, আৰু কি কনভাৰ্ট কলৈ কৰিব লাগে বেঞ্জইক এচিডৰ পৰা, বেঞ্জেনডিহাইড, দিছ ইজ ভেৰি চিম্পল। তোমাৰ কি আছে, এচিডক তুমি কি কৰি দিয়া, তোমাৰ এছ অ' চি এল টু থাইনাইল ক্লৰাইডৰ প্ৰেজেঞ্চত কি হৈ যাব, এচিড ক্লৰাইড, চি অ' চি এল, মই কওঁ যে চি অ' চি এল কিয় বনালো, মই জানোৱে ৰজান বন্ড ৰিডাকশ্যন কি হয়, এচিড ক্লৰাইডক যেতিয়া পি ডি BASO4 করা, দ্যাট মিন্স রিডাকশন করার লগে লগে CL আর তোমার কি হয়ে যাব, ইয়াতে আতরি যাব, আর ইয়াতে হাইড্রোজেন আহি গৈছে, বুঝি পাইছা? তো দিস ইজ হাউ তোমার কি করব লাগিব, ইয়াতে হাইড্রোজেন, হাইড্রোজেন এড হৈছে না, দ্যাট মিন্স রিডাকশন করা হয়েছে, আর ইয়া এটো রিডাকশন কি বলি কয়, PDBASO4 H2 মানে হাইড্রোজেন যোগ করা হয়েছে, PDBASO4 প্রেজেন্স যদি করো, দিস ইজ কল্ড রোজেন মান রিডাকশন, দিস ইজ ভেরি ইম্পর্টেন্ট রিয়াকশন, লেট মি রিচ দিস পোর্শন ফার্স্ট, এটো এটা ইম্পর্টেন্ট কনভার্জন হয়, নাম্বার 6 যোনটো হয়, গোটেইকেইটা ইম্পৰ্টেণ্ট হয়, ভালকৈ চাবা। ইথানল টু থ্ৰী হাইড্ৰক্সি বিউটানেল, ইথানল, দিছ ইজ ইথানল, ইথানলৰ ফৰ্মুলা চবেই জানে, এণ্ড থ্ৰী হাইড্ৰক্সি চোৱা, এণ্ড বিউটানেল, কাৰ্বন কেইটা লাগিব, ওৱান টু থ্ৰী ফ'ৰ, এল আছে, ডেট মিনছ চি এইচ অ' লাগিব, এইটো মেইন ফাংচনেল গ্ৰুপ হৈ যাব তোমাৰ চি এইচ অ', আৰু এইটো ছাবষ্টিটিউট হৈ যাব, থ্ৰী হাইড্ৰক্সি মানে তিনি নম্বৰ পজিশ্যনত অ' এইচ লগাব লাগিব। এতিয়া শুনা, এল ডি হাইডো আছে, তাৰপিছত কি আছে, এলকহলো আছে, ডেট মিনছ এলডল কনডেনচেশ্যন প্ৰডাক্ট হয় এইটো, বুজিব পাৰিছা নে কি কৈছো, ডেট মিনছ তুমি এলডল কনডেনচেশ্যন প্ৰডাক্ট ক'ৰ পৰা আহে, এল ডি হাইড বা কিটোন, বুজি পাইছা নে নাই? এতিয়া মই কি কৰি দিওঁ, ইয়াতে কি আছে, এলকহল আছে, ইয়াক ক'লৈ কনভাৰ্ট কৰা, তোমাৰ এল ডি হাইডলৈ কনভাৰ্ট কৰা, এলকহলক যদি এল ডি হাইডলৈ কনভাৰ্ট কৰিব লগা হয় তেতিয়া কেনেকৈ কনভাৰ্ট কৰিব পাৰিবা? মই যদি কৰি দিওঁ তোমাৰ, অফক'ৰ্ছ কি কৰিব লাগিব, তোমাৰ কপাৰ 273 কেলভিন টেম্পাৰেচাৰ দি দিয়াচোন, তেতিয়া তোমাৰ কি হৈ যাব, চি এইচ থ্ৰী চি এইচ অ' হৈ যাব, ধৰিব পাইছা? ডেট মিনছ কলৈ কনভাৰ্ট হৈ গ'ল, অ' এইচ আছিলে দেখা পাইছা, এইটো কলৈ কনভাৰ্ট হৈ গ'ল, এলডিহাইডলৈ কনভাৰ্ট হৈ গ'ল। এতিয়া চি এইচ থ্ৰী চি এইচ অ' যোনটো আছে, ইয়াক মই কি কৈ দিওঁ, কোৱা টু মলছ লৈ লোৱা, তুমি নিজৰ ইচ্ছামতে লৈ ল'ব পাৰিবা, টু মলছ লৈ লোৱা, তোমাৰ আৰু কি দিয়া, ডাইলুট এন এ অ' এইচ, দিছ ইজ এলডল কনডেনচেশ্যন, আৰু এলডল এলডল কনডেনচেশ্যনৰ প্ৰডাক্টটো তোমাৰ কি আহি যাব, কেনেকৈ লিখিব লাগে, এটাটো তোমাৰ কি থাকিব, এনেকৈ চেম, তোমাৰ এইটো চেঞ্জ হ'ব, টু মলছ লৈছা না, ইয়াৰ লগতে তোমাৰ কি আহি যাব, আৰু এটা তোমাৰ দুটা প্ৰডাক্ট আছে না, এইটো কাৰ্বনৰ লগত ইয়াতে আহি যাব, তোমাৰ কি হয় ওইচ, আৰু ইয়াতে আহি যাব এটা এইচ পাবা, আৰু ইয়াতে চি এইচ থ্ৰী, এইটো পাইছে দুটা তোমাৰ, এইটো এই দুটা দুটা, আৰু ইয়াতে তোমাৰ কি হৈ গ'ল, তোমাৰ তোমাৰ ওইচ আহি গ'ল, ওইচ আহিব কিয়নো চি এইচৰ পৰা তোমাৰ কি হৈ যায়, ইয়াতে ওইচ হয়, বুজিব পাৰিছা? তো দুটা এনেকৈ আমাৰ কি কৰিব লাগে, প্ৰডাক্ট লিখিব লাগে, তো এল্ডল কনডিশ্যনৰ থ্ৰুত আমি এইটো লিখিব পাৰিম। নেক্সট আৰটা কুৱেশ্যন লৈ আহা, দিছ ইজ প্ৰপিন টু প্ৰপেন টুৱেল, দিছ ইজ ভেৰি ভেৰি চিম্পল, একো কৰিব নালাগে, এলকিনক কলৈ কলৈ কনভাৰ্ট কৰিব লাগে, এলকহললৈ কনভাৰ্ট কৰিব লাগে, ডেট মিনছ ইয়াতে তোমাৰ কি হৈছে, অ' এইচ লগ লাগিছে না, ডেট মিনছ তোমাৰ কি হ'ব, এইচ টু অ'
এসিডিক মিডিয়াম বুঝিব পাৰিছে, তেতিয়া ৱাটাৰ মলিকিউল তোমাৰ কি হৈছে ডাবল বন্ড ভাঙি যাব, আৰু ইয়াতে মাৰ্কনিকফ ৰুল মতে কি হৈ যাব, এইচ টু অ কেনেকৈ ভাঙে, এইচ পজিটিভ আৰু কেনেকৈ ভাঙে অ এইচ নেগেটিভ হিচাপে, এটা ৱাটাৰ মলিকিউল যোগ কৰিলো নে নাই দিছ ৰিয়েকশ্যনক কয় তোমাৰ তোমাৰ হাইড্ৰেশ্যন, দেট ইজ হাইড্ৰেশ্যন কৰিলো আমি এলকিনৰ সৈতে, কি কৰিলো ৱাটাৰ মলিকিউল যোগ কৰিলো। কুৱেশ্যন নম্বৰ নাইনত আহা, ফিনল টু টু হাইড্ৰক্সি, কুৱেশ্যন নম্বৰ টুৱেল্ভ আৰু লাষ্ট কুৱেশ্যন চোৱা, ওৱান ব্ৰমো প্ৰপেন, তো প্ৰপেন বুলি ক'লে কাৰ্বন কেইটা আহি যাব, তিনিটা আহি যাব, আৰু এক নম্বৰ কুৱেশ্যন কি হৈ যাব, ব্ৰমেন আহি যাব, দিছ ইজ ওৱান ব্ৰমো প্ৰপেন চি এইচ টু চি এইচ টু বি আৰ, কনভাৰ্ট কৰিলে কনভাৰ্ট কৰিব লাগে টু ব্ৰমো প্ৰপেন হ'লে, ডেট মিনছ ব্ৰমিন টু ইয়াতে আনিব লাগিব, দেখাততো বহুতেই চিম্পল লাগে যে এইটোতো লগে লগে হৈ যাব লাগে, বাট এইটো তোমাৰ কেনেকৈ হ'ব চোৱা, ব্ৰমিন টুক যদি তোমাৰ দুই নম্বৰ টু পজিশ্যনত লৈ আহিব লাগিব, তো তোমাৰ এটা কাম কৰা, এটা ব্ৰমিন মই আঁতৰাই দিওঁ চিধা, আঁতৰাই কিনে কি বনাই দিওঁ কোৱা, মই বনাই দিওঁ এলকিন বনাই দিওঁ, এলকিন বনাব লাগে কি কৰিব লৈছে, ব্ৰমিন যদি আঁতৰাই দিয়ে এলকহলিক কেৱেইচ দিব লাগিব, তেতিয়া এলকিন হয়, বুজি পাইছা, ইয়াৰ পৰা ব্ৰমিন আঁতৰি যাব আৰু ইয়াৰ পৰা এটা হাইড্ৰজেন, তো হৈ যাব কি কোৱাচোন, চি এইচ থ্ৰী চি এইচ, ইয়াতে ডাবল বন হৈ যাব, দিছ ইজ চি এইচ টু, এতিয়া এইটো কি বনি গ'ল, এলকিন বনি গ'ল, এলকিনক কি কৰিব, এলকিনক মই ব্ৰমিন লগ লগাব নোৱাৰো নেকি, পাৰো লগ লগাব, কেনেকৈ লগ লগাবা, এইচ বি আৰ দি দিয়া, এইচ বি আৰ বাট পেৰক্সাইড দি দিবা, পেৰক্সাইড দিলে ব্ৰমিন ক'ত আহি যাব জানা, এইটো পজিশ্যনত আহি যাব, আমি ব্ৰমিন কোনটো পজিশ্যনত লাগে কোৱা, য'ত লিষ্ট নাম্বাৰ অফ হাইড্ৰজেন থকা কাৰ্বন, দেখা পাইছে এইটো হাইড্ৰজেনৰ লগত তোমাৰ কি লাগিছে, এইটো কাৰ্বনৰ লগত, যোনটো হাইড্ৰজেন তোমাৰ কি আছে, কম থকা কাৰ্বনৰ লগত ব্ৰমিন লাগিছে আৰু ডাবল বন ভাঙি গৈছে, বুজি পাইছা, ডেট মিনছ মাৰ্কনিকফ ৰুল মতে হ'ব লাগিব, আৰু মাৰ্কনিকফ ৰুল মতে এইচ বি আৰ দিব লাগিব, একো দিব নালাগে পেৰক্সাইড পেৰক্সাইড, তো দিছ ইজ হাউ মই কি কৰিলোঁ, বাৰটা তোমালোকৰ কি কনভাৰ্জন মই এইটো ছেশ্যনত কুইকলি ভেৰি কুইকলি বাৰটা তোমাৰ কি কনভাৰ্জন চাই দিলোঁ, আৰু ইমান হাৰ্ড এণ্ড টাফো নহয়, তোমাৰ এটা দুটা ষ্টেপতে আহি আছিলে, প্ৰথমৰ কেইটা তোমাৰ মাইনৰ আছিলে, সেইকাৰণে অলপমান টাইম লাগিছে, সো মই এনেকৈ অৰ্গেনিকৰ এটা ছেশ্যনছ লৈ আহিলোঁ, আই হোপ চবেই ভাল পাইছা আৰু তোমাৰকৈ ইফেক্টিভ হ'ব বুলিয়ে মই লৈ আহিছোঁ, নেক্সট মই চেষ্টা কৰিম যাতে আৰু এটা অৰ্গেনিকৰ পাৰ্ট লৈ আহিব পাৰোঁ নেকি, কালিলৈকে সেইটো আহি যাব, আজি তোমালোকে এইটো পাই গৈছা, তো মই বেছি দেৰি নকৰোঁ, তোমালোকে ভালকৈ যি বস্তু দিছোঁ গোটেইখিনি বস্তু কালেক্ট কৰা, একেলগ কৰা আৰু পূৰা ৰিভিজন চলাই থাকা, আৰু প্ৰথমতে বুক দিলোঁ মই, তাৰপিছত মই ইম্পৰ্টেণ্ট ছেট দিলোঁ, তাৰপিছত ইম্পৰ্টেণ্ট কুৱেশ্যনছ কিছু ডিছকাছ কৰিলোঁ, লাষ্ট আকৌ তোমাৰ কি কৈছোঁ, তোমাৰ ইম্পৰ্টেণ্ট ছেট ডিছকাছ কৰিছিলোঁ, এণ্ড তোমাৰ কি দিছিলোঁ, তোমাৰ কুৱেশ্যনছো ডিছকাছ কৰা হৈছে, আৰু আজি আমি অৰ্গেনিক কেমিষ্ট্ৰীৰ কিছু বস্তু তোমাৰ ডিছকাছ কৰি দিলোঁ, তো এনেকৈ তোমাৰ কি কৰি আছোঁ, গোটেই তোমাৰ প্ৰিপেৰেশ্যনটো তোমালোকৰ যাতে ইফেক্টিভ হয় আৰু কেনেকৈ এটা ভাল মাৰ্কছ পোৱা, আৰু আমাৰো তোমাৰ কি হয় যাতে চেবা চিবিচি কৰ্ণাৰৰ পৰা পঢ়ি গৈ যাতে ভাল মাৰ্কছ এটা পোৱা, সেইটোৱে আমাৰ লাগে, আৰু এক্সামৰ পিছততো আমি এগেইন কুৱেশ্যনছো ডিছকাছ কৰিম, ঠিক আছে, বেছি দেৰি নকৰোঁ তেতিয়াহ'লে, আজি ইয়াতে ষ্টপ কৰিম, থেংক ইউ এভৰি ওৱান এণ্ড থেংক ইউ ৱাচিং ফৰ মাই ভিডিঅ', থেংক ইউ।